বয়স 14 বছৰৰ কম এনে কম বয়সীয়া 5000 শিশু কিশোৰ এবছৰত চিনাক্ত হৈছে কোভিড পজিটিভ ৰূপে তাৰে 17 জনৰ প্ৰাণ কাঢ়িছে কোভিডে যোৱা এটা বছৰৰ এই পৰিসংখ্যা মেঘালয়ৰ কনৰাড চাংমাৰ ৰাজ্যত যোৱা এটা বছৰত কোভিডে 14 বছৰৰ তলৰ 17 শিশু কিশোৰৰ প্ৰাণ লোৱাটো নিখন্দেহে আশংকা উদ্বিগ্নতাৰ বিষয় ৰূপে চিহ্নিত হৈছে কোভিডৰ তৃতীয় লহৰৰ সম্ভাৱনাই দেশবাসীক চিন্তাত পেলোৱাৰ সময়ত দুহৰাৰ প্ৰয়োজন নাই যে উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম আগশাৰীৰ পৰ্যটনথলী ৰূপে পৰিচয় শ্বিলং চেৰাপুঞ্জীকে ধৰি মেঘালয়ৰ বহু স্থান কিন্তু কোভিডৰ প্ৰথম লহৰ আৰম্ভ হোৱাৰ পিছৰে পৰা লকডাউনৰ কবলত সমগ্ৰ ৰাজ্যখন বহিৰাগতৰ প্ৰৱেশ দূৰৰে কথা ৰাজ্যখনৰ ভিতৰতে স্কুল কলেজ অফিচ কাছাৰী দোকান বজাৰ সকলোতে লকডাউনৰ প্ৰভাৱ কিন্তু এনে সতৰ্কতাৰ মাজতো পৰিত্ৰাণ পোৱা নাই পাৰ্বত্য ৰাজ্যখনৰ শিশু কিশোৰে পিছে আচৰিত কথাটো হ'ল যদিও বা মেঘালয়ত এটা বছৰৰ ভিতৰতে 14 বছৰৰ তলৰ 5101 শিশু কিশোৰ কোভিড পজিটিভ ৰূপে চিনাক্ত হৈছে তাৰ প্ৰায় 50% যোৱা মে মাহত আক্ৰান্ত হোৱা 15 মেৰ ভিতৰত ৰাজ্যখনত 2950 শিশু কিশোৰ কোভিড পজিটিভ ৰূপে চিনাক্ত হৈছিল ইয়াৰে আৰোগ্যৰ সংখ্যা 2821 আৰু মৃত্যু হয় 13টি শিশুৰ ৰাজ্যখনৰ স্বাস্থ্য বিভাগৰ সূত্ৰৰ খবৰ অতি শেহতীয়াকৈ ৰাজ্যখনৰ পূব গাৰু পাহাৰত কোভিডে প্ৰাণ লৈছে 4 বছৰীয়া এটি কন্যা শিশুৰ অৱশ্যে ৰাজ্যখনত এই পৰ্যন্ত এতিয়াও নৱজাতক শিশুৰ দেহত কৰোনাৰ অৱস্থিতি ধৰা পৰা নাই মেঘালয় চৰকাৰে শ্বিলঙৰ লগতে তুৰা পশ্চিম গাৰু পাহাৰ জোৱাই আৰু পশ্চিম জয়ন্তীয়া পাহাৰত শিশুৰ বাবে বিশেষ কোভিড চিকিৎসালয় স্থাপন কৰিবলৈ তৎপৰতা আৰম্ভ কৰিছে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত